জীৱনক লৈ ভয় নকৰিবা, বিশ্বাস ৰখা। জীৱনটো ভালদৰে যাপন কৰিবৰ বাবে তোমাৰ এই বিশ্বাসে এদিন সত্য প্ৰতিষ্ঠিত সহায় কৰিব। আমাৰ সকলো সপোনে পূৰ হোৱাটো সম্ভৱ যদিহে এই সপোনবোৰ অনুসৰণ কৰা সাহস আমাৰ থাকে। নিজৰ কাৰণে কোনো কথা বা চিন্তা বা কাৰ্যৰ দ্বাৰা আনৰ অসন্তুষ্টি উদযাপন নকৰাটো নামেই চৰিত্ৰ পবিত্ৰতা। নিৰা হোৱাটো অপৰাধ। দুৰ্ভাগ্যৰ পৰা নিজৰ ভৱিষ্যতলৈ শান্তি আৰু প্ৰেৰণা আহৰণ কৰিবলৈ আমি জনা উচিত। নিজৰ চিন্তাধাৰাক নিয়ন্ত্ৰণ কৰি ৰখাটোৱেই নৈতিক সংস্কৃতিৰ সৰ্বোচ্চ স্বৰূপ। ধন সম্পত্তি সাগৰ পানীৰ দৰে যিমানেই খাওঁ সিমানেই পিয়া লাগে, একে কথা যশস্বৰ ক্ষেত্ৰতো খাটে। ল'ৰা ছোৱালীক প্ৰকৃত মানুহ হ'বলৈ শিক্ষা দিব লাগে, ভদ্ৰ অথবা ভদ্ৰ মহিলা হ'বলৈ নহয়। সচেতনতা আৰু জাগৰণৰ মাজত পাৰ্থক্য হ'ল, সচেতনতা হ'ল ইন্ধন, জাগৰণ এক প্ৰকাৰৰ অগ্নি। যি অগ্নিয়ে দুকৃষ্টিক পুৰণি সৃষ্টিৰ ন গজালি গজাত সহায় কৰে। যদি তুমি কিবা বস্তু পচন্দ নকৰা, তেতিয়াহ'লে সেই বস্তুটো সলাই পেলোৱা, আৰু যদি তাক সলাই পেলাব পৰা নাযায় তেন্তে নিজৰ দৃষ্টিভংগীক সলাই পেলাবলৈ যত্ন কৰা। আমাৰ জীৱনলৈ কিছুমান মানুহ আশীৰ্বাদ হৈ আহে আৰু কিছুমান মানুহ আহে শিক্ষা হৈ। শান্তি বলপূৰ্বকভাৱে প্ৰতিষ্ঠিত কৰিব নোৱাৰি ইয়াক কেৱল পাৰস্পৰিক বুজাৰ পৰা মাজেৰে পাব পাৰি। ইতিবাচক দৃষ্টিভংগীয়ে মানুহৰ সপোন সাকাৰ কৰি তোলাত আটাইতকৈ বেছি ভূমিকা গ্ৰহণ কৰে, কাৰণ ইতিবাচক চিন্তাৰ পৰাই ইতিবাচক শক্তিৰ জন্ম হয়। বিশ্বাস হৈছে এনে এটা শক্তি যি এটা বস্তুক নিজৰ লগত সকলো পৰিস্থিতিৰ মাজতো ধৰি ৰখাত সহায় কৰে। বিশ্বাসে মানুহৰ জীৱনৰ গতিপথ সলনি কৰিব পাৰে। কৰ্মই উপাসনা, হাঁহিয়েই জীৱন। ভাগ্যক কাহিনীও বিশ্বাস নকৰিবা, বিশ্বাস কৰিবা নিজৰ শক্তিক। নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিয়া আৰু লগতে এটা লাইক কৰি দিয়া। জয় আই অসম।